Hello viewers, welcome to my channel. আজি মই আনবক্সিং কৰিম DJI Spark এটা কিনিছো Amazonৰ পৰা আহক DJI Spark Fly More Combo এতিয়া এই বক্সটোৰ ভিতৰত আছে এই দুটা বক্স এইটোত আছে ড্ৰোনটো এইটো হল ড্ৰোন DJI Spark এইটো বেগত আছে আপোনাৰ ইয়াতে ৰিমোট এইটো হল ৰিমোটটো চাৰ্জাৰ প্লেট আৰু চাৰ্জাৰ কেবল সেবল আছে আৰু ইউজাৰ মেনুৱেলটো আপোনালোকে বক্সতে আছে পঢ়ি ল'ব ড্ৰোনটো উৰুৱাৰ আগে আগে আপোনালোকে বেটাৰী চাৰ্জ দি ল'ব আৰু যেটো ৰিমোট কন্ট্ৰোল হেটো চাৰ্জ দি ল'ব বেটাৰীটো 59 মিনিটস লাগিব ফুল চাৰ্জ হ'বলৈ আৰু ৰিমোটটো 1 ঘণ্টা বা পৰা 1 ঘণ্টা 20 মিনিট লাগিব বেটাৰী আৰু ৰিমোট চাৰ্জ দিয়াৰ পিছত আপোনালোকে গুগল প্লে ষ্টৰৰ পৰা এটা এপ ডাউনলোড দিব লাগিব এই এপটো হ'ল DJI Go 4 এইটো হ'ল এইটো এপ মোৰ ইয়াত অলৰেডি ইনষ্টল হৈ আছে সেইকাৰণে ইয়াতে তাৰ পিছত সেই এপটো ইনষ্টল কৰাৰ পিছত প্ৰথমতে আপোনালোকৰ ড্ৰোনৰ মডেলটো সিলেক্ট কৰিব লাগিব মোৰ যেনেকৈ স্পাৰ্ক কাৰোবাৰ মেভিক প্ৰো হেনেগাকে তাৰ পিছত আপোনালোকক এপটো ইনষ্ট্ৰাকচন দি থাকিব কি কৰিব লাগিব বাৰকোড স্ক্যান কৰিব লাগিব ওয়াইফাই কানেক্ট কৰিব লাগিব এইখিনি আপোনালোকে কৰিব পাৰিব বুলি মই ভাবো সেইখিনি কৰা হোৱাৰ পিছত আপোনালোকে ড্ৰোনটো উৰাব পাৰিব তেনেহলে বলক আমি এটা ড্ৰোনটো উৰাও অন কৰিবলৈ আপোনালোকে প্ৰথমতে এইটো এবাৰ এনেকৈ প্ৰেছ কৰিব এনেকৈ শো হ'ব তাৰপিছত এইটো কন্টিনিউ এনেকৈ প্ৰেছ কৰি থাকিব এতিয়া আপোনালোকৰ ড্ৰোনটো আৱাজ এটা হ'ব অন হৈ গ'ল এইটো অন কৰিব হলে প্ৰথমে এনেকৈ সুইচ এটা দবাব লাইট কেটা দেখা পাইছে তাৰপিছত এনেকৈ দবাই ৰাখিব আপোনালোকৰ ৰিমোট অন হৈ গ'ল